নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথিৰ সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 14, ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসনকালত ভাৰতত হোৱা সংস্কাৰসমূহ। ইতিমধ্যে আমি আগৰ পাঠসমূহ আলোচনা কৰিছোঁ আৰু ইয়াৰ প্ৰশ্ন উত্তৰবিলাকো দিয়া হৈছে। আজি আমি এই পাঠটোৰ মূল কথাখিনিহে আলোচনা কৰিম। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। এই পাঠটোৰ পৰা আমি কি কি কথা জানিব পাৰিম চোৱাচোন। ইয়াতে দি আছে, গভৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণৱালিছ, লৰ্ড হেষ্টিংছ, লৰ্ড উইলিয়াম বেণ্টিং আৰু লৰ্ড ডেলহাউছিৰ সময়ত হোৱা সংস্কাৰসমূহৰ বিষয়ে জানিব পাৰিম। উক্ত সংস্কাৰসমূহে ভাৰতীয় সমাজ আৰু অৰ্থনীতিত কেনেধৰণৰ প্ৰভাৱ পেলাইছিল সেই সম্পৰ্কে, ঊনৈছ শতিকাৰ ভাৰতত সামাজিক, সাংস্কৃতিক আৰু ধৰ্মীয় দিশত ঘটা নৱজাগৰণৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। আহাচোন চাওঁ। ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতত ৰাজনৈতিক শক্তিৰূপে প্ৰতিষ্ঠা লাভ কৰা সময়ত ভাৰতত সৰু বৰ দেশীয় ৰাজ্যবোৰৰ শাসন ব্যৱস্থা পৃথক পৃথক আছিল। তাৰোপৰি পৰম্পৰাগত আৰ্থ সামাজিক ব্যৱস্থাসমূহো ইংৰাজৰ অনুকূলে নাছিল। সেয়েহে ইংৰাজসকলে ভাৰতৰ শাসন হস্তগত কৰি অনুকূল বাতাৱৰণৰ এটি সৃষ্টি কৰাৰ বাবে এলানি সংস্কাৰৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল। তেওঁলোকৰ সংস্কাৰসমূহক মূলতঃ প্ৰশাসনিক, ৰাজহ, শিক্ষা, বিচাৰ আদিৰ ভাগত আলোচনা কৰা হ'ল। চোৱাচোন, প্ৰশাসনীয় সংস্কাৰ। ইংৰাজসকলে ভাৰতীয় শাসন ব্যৱস্থাত প্ৰচলিত দুৰ্নীতিসমূহ আঁতৰাবলৈ কিছুমান প্ৰশাসনীয় সংস্কাৰ হাতত লৈছিল। তাকে কৰিবলৈ গভৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণৱালিছে প্ৰথমে দুৰ্নীতিত লিপ্ত হৈ থকা কোম্পানীৰ কৰ্মচাৰীসকলক বেআইনীভাৱে ব্যৱসায় চলোৱা, ভেটি লোৱা আদি কাৰ্য বন্ধ কৰিবলৈ নিৰ্দেশ দিছিল। তেওঁ কোম্পানীৰ চাকৰিয়ালসকলৰ বেতনৰ হাৰ বৃদ্ধি কৰিছিল আৰু জ্যেষ্ঠতাৰ ভিত্তিত পদোন্নতি দিয়াৰো ব্যৱস্থা কৰিছিল। এই কাৰ্যবিধিখনক কৰ্ণৱালিছ সংহিতা বুলি জনা যায়। দ্বিতীয়তে, ইংৰাজ শাসকসকলে সামৰিক বাহিনীৰ ক্ষেত্ৰতো কিছুমান সংস্কাৰ সাধন কৰিছিল যাতে সামৰিক বাহিনীয়ে তেওঁলোকৰ স্বাৰ্থ সুৰক্ষিত কৰি ৰাখিব পাৰে। তৃতীয়তে, তেওঁলোকে ভাৰতত ইংৰাজ অধিকৃত এলেকাত শান্তি শৃংখলা অটুট ৰাখিবলৈ নিৰ্দিষ্ট থানা আৰু আৰক্ষী নিযুক্তিৰ ব্যৱস্থাও কৰিছিল। ইংৰাজসকলৰ শাসনৰ সময়ত বিচাৰ ব্যৱস্থাটো কিছু সাল সলনি কৰা হৈছিল। পূৰ্ৱৱৰ্তী ভাৰতীয় সাম্ৰাজ্যবোৰৰ বিভিন্ন ঠাইত ভিন ভিন আইন কানুন চলিছিল। তাৰ পৰিৱৰ্তে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে সমগ্ৰ ভাৰততে এক ধৰণৰ আইন আদালত স্থাপন কৰি দিছিল। লৰ্ড কৰ্ণৱালিছে বিচাৰৰ সুবিধাৰ বাবে দেৱানী আৰু সদৰ নিজামত আদালতৰ কিছু সাল সলনি কৰিছিল। গভৰ্ণৰ জেনেৰেল লৰ্ড ময়েৰা বা হেষ্টিংছ ভাৰতীয় লোকক আদালতত নিয়োগ কৰিছিল আৰু ভাৰতীয় মুঞ্চিফসকলৰ ক্ষমতা বৃদ্ধি কৰি এই দেশৰ লোকসকলৰ প্ৰিয় পাত্ৰ হৈ আছিল। জানি থওঁ আহা, ইয়াতে গুৰুত্বপূৰ্ণ কথা আছে, মনত ৰাখিবা দেই। লৰ্ড ডেলহাউছিৰ দিনত 1854 খ্ৰীষ্টাব্দত ভাৰতত প্ৰথম ডাক টিকটৰ প্ৰচলন হৈছিল। ইয়াৰ উপৰি এওঁ ভাৰতত পোনপ্ৰথমবাৰৰ বাবে গড় কাপ্তানী বিভাগ স্থাপন কৰিছিল। তেতিয়াৰ পৰাই ভাৰতৰ প্ৰতিখন ৰাজ্যত একোজন মুখ্য অভিযন্তাৰ অধীনত একোটা গড় কাপ্তানী বিভাগৰ প্ৰচলন হৈছিল। এতিয়া চোৱাচোন ৰাজহ সংস্কাৰ। কোম্পানী চৰকাৰৰ আগতে ভাৰতত ৰায়তবাৰী ব্যৱস্থাৰ প্ৰচলন আছিল। খেতিয়কে বা ৰায়তে ৰজাঘৰত নিজে খাজনা দিব পাৰিছিল। লৰ্ড কৰ্ণৱালিছৰ ৰাজত্বকালতো তেওঁ সংশোধন কৰা ৰাজহ ব্যৱস্থাৰ বাবে উল্লেখযোগ্য। এও পূৰ্বৰ কোম্পানীৰ শাসনৰ সময়ত থকা 5 বছৰীয়া নাইবা 1 বছৰীয়া ৰাজহ বন্দৱস্তিৰ ঠাইত চিৰস্থায়ী ৰাজহ ব্যৱস্থাৰ প্ৰচলন কৰিছিল। এই ব্যৱস্থাই জমিদাৰ শ্ৰেণীক
ক্ষমতাশালী কৰিছিল যদিও কৃষকসকলে যথেষ্ট পৰিমাণৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছিল। জানি থওঁ আহা, চোৱাচোন ইয়াতে গুৰুত্বপূৰ্ণ কথা আছে। চোৱা, 1793 খ্ৰীষ্টাব্দত বংগদেশ, বিহাৰ আৰু উৰিষ্যাত প্ৰথমে চিৰস্থায়ী বন্দৱস্থাৰ সূচনা কৰিছিল। অসমত 1826 খ্ৰীষ্টাব্দৰ শেষৰ ফালে গোৱালপাৰা আৰু চিলেট জিলাত চিৰস্থায়ী বন্দৱস্ত ব্যৱস্থাৰ আৰম্ভ হৈছিল। গৱৰ্ণৰ জেনেৰেল লৰ্ড হেষ্টিংছৰ দিনত ৰাজহ বিভাগৰ আন এটা যুগান্তকাৰী সংস্কাৰ হৈছিল। হেষ্টিংছে তেওঁৰ সুযোগ্য ৰাজহ বিষয়া ৰবাৰ্ট ৱাৰ্ডৰ সহযোগত ভাৰতৰ সীমান্ত গাঁওবোৰত ৰাজহৰ বন্দৱস্তি কৰিছিল আৰু মাটিৰ পট্টাৰ ব্যৱস্থা কৰিছিল। হেষ্টিংছৰ দিনৰ পৰাই ভাৰতত মাটিৰ পট্টা দিয়াৰ নিয়ম হৈছিল। ফলত খেতিয়কসকলে থিতাপি লৈ নতুন উদ্যমেৰে কাম কৰিছিল আৰু ইয়াৰ ফলত কোম্পানীয়ে যথেষ্ট পৰিমাণে ৰাজহ লাভ কৰিছিল। এতিয়া চোৱাচোন শিক্ষা সংস্কাৰ। পূৰ্বতে ভাৰতীয় শিক্ষা আছিল মূলত ধৰ্মমূলক। সংস্কৃত, পাৰ্চী আৰু আৰবী ভাষাৰ কিছুমান জ্ঞান দিয়াটোৱেই আছিল সেই কালৰ শিক্ষা প্ৰণালীৰ বৈশিষ্ট্য। শিক্ষাৰ্থীসকলে হিন্দু হ'লে টোল বা গুৰুকুলত আৰু মুছলমান হ'লে মাদ্ৰাছা আৰু মুক্তাবত শিক্ষা গ্ৰহণ কৰিছিল। ভাৰতৰ শিক্ষা সংস্কাৰৰ বাবে 1781 খ্ৰীষ্টাব্দত ৱাৰেন হেষ্টিংছে কলিকতাত মাদ্ৰাছা এখন খুলিছিল আৰু 1792 খ্ৰীষ্টাব্দত জনাথন ডানকান নামৰ এজন ইংৰাজ বিষয়াই বাৰাণসীত সংস্কৃত কলেজ এখন স্থাপন কৰিছিল। এইবোৰ শিক্ষানুষ্ঠানত প্ৰাৰম্ভিক পৰ্যায়ত পুৰণি পদ্ধতিৰে জ্যোতিষ আৰু ব্যাকৰণৰ শিক্ষা দিয়া হৈছিল। ইংৰাজসকলৰ বাবে ভাৰতবৰ্ষ এখন উপযুক্ত বজাৰ হিচাপে বিবেচিত হৈছিল। লাহে লাহে ইংৰাজী ভাষাৰ প্ৰচলনত তেওঁলোকে গুৰুত্ব দিবলৈ ধৰিলে। পিছলৈ পাশ্চাত্য শিক্ষাৰ সৈতে সংগতি ৰাখি লৰ্ড উইলিয়াম বেণ্টিংকৰ দিনত শিক্ষাৰ মাধ্যম ইংৰাজী হোৱাটো বাধ্যতামূলক কৰিছিল। এনেকৈ পাশ্চাত্য শিক্ষাৰ প্ৰতি মানুহৰ ধাউতি বঢ়াইছিল। ফলত পৰম্পৰাগত ভাৰতীয় সংস্কৃত আৰু পাৰ্চী ভাষাৰ চৰ্চা কমি গৈছিল। গৱৰ্ণৰ জেনেৰেল লৰ্ড ডেলহাউছিয়ে ভাৰতীয় শিক্ষা ব্যৱস্থাৰ আৰু কিছুমান সাল সলনি ঘটাই চাৰ্লছ ইউডৰ বিখ্যাত প্ৰেৰণ পত্ৰত ভাৰতীয় শিক্ষা প্ৰণালীৰ ৰূপৰেখা প্ৰস্তুত কৰি দিয়ে। ছাৰ চাৰ্লছ ইউড আছিল নিয়ন্ত্ৰণ বৰ্ডৰ সভাপতি। এই প্ৰেৰণ পত্ৰ কাৰ্যকৰী কৰাত ডেলহাউছিয়ে গুৰুত্ব দিছিল। সেয়ে তেওঁ প্ৰাথমিক, উচ্চ ইংৰাজী বিদ্যালয় আৰু কেইবাখনো মহাবিদ্যালয় স্থাপন কৰিছিল। লৰ্ড ডেলহাউছিৰ দিনত ভাৰতীয় সংস্কৃত সাহিত্যৰ পুনৰ প্ৰচাৰ হৈছিল। বংগদেশৰ ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ আৰু অসমৰ আনন্দৰাম বৰুৱাই এই সময়ৰ সংস্কৃত সাহিত্যৰ উৎকৰ্ষ সাধন কৰিছিল। ভাৰত উপমহাদেশত ইষ্ট ইণ্ডিয়া কোম্পানীৰ মূল উদ্দেশ্য আছিল কোম্পানীৰ বাবে যিকোনো উপায়ে ধন সংগ্ৰহ কৰা আৰু শাসন কৰা। ইংৰাজ অহাৰ আগলৈকে ভাৰতৰ অৰ্থনীতি এক সামন্ততান্ত্ৰিক ব্যৱস্থাৰ মাজেদি চলিছিল। ইংৰাজসকল আছিল পুঁজিবাদীৰ জাতি, গতিকে নিজৰ লাভৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে পৰম্পৰাগত ভাৰতীয় অৰ্থনীতিৰ গাঁথনি ভাঙি আধুনিক শিল্প বাণিজ্যৰ প্ৰসাৰ ঘটায়। ইয়াতে ভাৰতীয় কুটিৰ শিল্পৰ যথেষ্ট ক্ষতি হৈছিল। বাণিজ্য প্ৰসাৰৰ বাবে অৱশ্যে ইংৰাজসকলে যাতায়াত যোগাযোগৰ ব্যৱস্থা উন্নত কৰিছিল। ৰেল লাইন নিৰ্মাণ কৰি ৰেলগাড়ীৰে প্ৰচলনৰ ব্যৱস্থা কৰিছিল। লৰ্ড কৰ্ণৱালিছৰ ভূমিৰ চিৰস্থায়ী বন্দৱস্থই জমিদাৰ শ্ৰেণীৰ সৃষ্টি কৰি কৃষকক আলৈ আহুকালত পেলাইছিল যদিও লৰ্ড হেষ্টিংছে এনে ব্যৱস্থা আঁতৰাই কৃষকক ভূমিপত্তা দি তেওঁলোকৰ অৱস্থাৰ উন্নতি কৰিছিল। আকৌ লৰ্ড উইলিয়াম বেণ্টিংকে নতুন অনুমতি পত্ৰৰ ব্যৱস্থা কৰি ভাৰতত কানি ব্যৱসায়ৰ প্ৰচলন কৰি নিজ
কোম্পানীক চহকী কৰিছিল, কিন্তু ইয়াৰ ফলস্বৰূপে ভাৰতীয় লোকৰ অধঃপতনৰ বাট মুকলি হৈছিল। ভাৰতীয় ধৰ্ম আৰু সামাজিক সংস্কাৰো কোম্পানীৰ চৰকাৰৰ ভূমিকা মন কৰিবলগীয়া। ইংৰাজ আলোমত পাশ্চাত্য শিক্ষাৰ পোহৰ পৰাত সমাজৰ কুসংস্কাৰ আৰু অন্ধবিশ্বাস ভালেখিনি দূৰ হ'ল। প্ৰথম অৱস্থাত কোম্পানী চৰকাৰে ভাৰতীয় সমাজ বা ধৰ্মীয় ব্যৱস্থাত হস্তক্ষেপ কৰা নাছিল, কিন্তু ভাৰতীয় সমাজত ধৰ্মৰ নামত এনে কিছুমান কুসংস্কাৰ আছিল যে এইবোৰে তেওঁলোকক পিছলৈ সমাজ সংস্কাৰত মনোনিৱেশ কৰিবলৈ বাধ্য কৰাইছিল। এই দিশত প্ৰথম পদক্ষেপ লৈছিল গভৰ্ণৰ জেনেৰেল ছাৰ্জন চোৰে। 18 শতিকাৰ শেষভাগত তেওঁ ৰাজপুতনা, মধ্য ভাৰতৰ আৰু পাঞ্জাৱত কন্যা সন্তান হত্যা কৰাটো বন্ধ কৰিছিল। বংগদেশৰ ৰাজা ৰামমোহন ৰায়ৰ সহযোগত উইলিয়াম বেণ্টিংকে সতীদাহ প্ৰথা বন্ধ কৰে। পিছে ইয়াৰ অন্তৰালত উইলিয়াম বেণ্টিংকৰ সাম্ৰাজ্যবাদী নীতি অন্তৰ্নিহিত হৈ আছিল বুলি সন্দেহ কৰা হয়। চৰকাৰৰ এনে কাৰ্যত সমাজত ভালেখিনি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল যদিও ইংৰাজ গভৰ্ণৰে এই ব্যৱস্থা কটকটীয়াহে কৰিছিল। তদুপৰি কালী গোহানীৰ ঠগ ভক্তসকলক দমন দাসত্ব প্ৰথাৰ অৱসান সেই সকলোবোৰ বেণ্টিং কৰে অৱদান আছিল। জানি থওঁ আহা চোৱাচোন, 1806 খ্ৰীষ্টাব্দত বিহাৰৰ জিলাধিপতি এজনে সতীদাহ প্ৰথা ৰোধ কৰিবলৈ লৰ্ড ৱেলেছলিক সৰ্বপ্ৰথমে লিখিত অনুৰোধ কৰিছিল। 1815 আৰু 1817 খ্ৰীষ্টাব্দত লৰ্ড হেষ্টিংছৰ দিনত এই প্ৰথা আদালতৰ জৰিয়তে বেআইনী বুলি ঘোষণা কৰা হৈছিল, কিন্তু সফল হোৱা নাছিল। লৰ্ড উইলিয়াম বেণ্টিংকেহে 1829 খ্ৰীষ্টাব্দত বিখ্যাত 17 নম্বৰ বিধান জাৰি কৰি সতীদাহ প্ৰথা সম্পূৰ্ণকৈ নিৰ্মূল কৰিছিল। এই সময়ত প্ৰগতিশীল ভাৰতবৰ্ষই নৱ অভ্যুত্থানত পদাৰ্পণ কৰিছিল। সমাজত যাতে কোনো কেৰণ নালাগে তাৰ প্ৰচেষ্টাত সংস্কাৰী বহু ভাৰতীয়ই অগ্ৰসৰ লৈছিল। ইয়াৰ ফলতেই কেইবাটাও সামাজিক সংগঠন যেনে ব্ৰাহ্ম সমাজ, প্ৰাৰ্থনা সমাজ, আৰ্য সমাজ আৰু ৰামকৃষ্ণ মিছন স্থাপন হৈছিল। এতিয়া আহিল ব্ৰাহ্ম সমাজ চোৱাচোন। ইষ্ট ইণ্ডিয়া কোম্পানীৰ গভৰ্ণৰ জেনেৰেলসকলক সমাজ সংস্কাৰত বহুতো শিক্ষিত ভাৰতীয় লোকে সহায় কৰিছিল। তাৰ ভিতৰত বংগদেশৰ ৰাজা ৰামমোহন ৰায়ৰ নামটো প্ৰথমেই ল'ব লাগিব। ৰাজা ৰামমোহন ৰায়ে 1828 খ্ৰীষ্টাব্দত ব্ৰাহ্মসভা পাতে আৰু পিছলৈ 1830 খ্ৰীষ্টাব্দত এই ব্ৰাহ্ম সমাজ নামে এখন সমাজ সংস্কাৰৰ অনুষ্ঠান হিচাপে গঢ় লয়। পৰৱৰ্তী সময়ত কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ পিতৃ দেৱেন্দ্ৰনাথ ঠাকুৰ তেওঁৰ সহযোগী হৈছিল। সতীদাহ প্ৰথা, কন্যা, শিশু হত্যা আদি সমাজৰ কু নিয়মবোৰ আঁতৰোৱাৰ ৰাজা ৰামমোহন ৰায়ে লৰ্ড উইলিয়াম বেণ্টিংকক যথেষ্ট সহায় কৰিছিল। স্ত্ৰী শিক্ষাৰ ওপৰতো তেওঁৰ গুৰুত্ব প্ৰদান কৰিছিল। এতিয়া আহিল প্ৰাৰ্থনা সমাজ চোৱাচোন। এনেদৰে মহাৰাষ্ট্ৰত মহাদেৱ গোবিন্দ ৰাণাদে 1867 খ্ৰীষ্টাব্দত প্ৰাৰ্থনা সমাজ প্ৰতিষ্ঠা কৰিছিল। এয়া ব্ৰাহ্ম সমাজৰ আৰু ব্ৰহ্ম আন্দোলনে আন এটা ৰূপ আছিল। ৰাণাদেৰ অনুগামীসকলে হিন্দু ধৰ্মৰ পৰা ফালৰি কাটি অহা নাছিল, কিন্তু তেওঁলোকৰ সমাজ সংস্কাৰ আন্দোলনে ব্ৰহ্ম সমাজকো চেৰ পেলাইছিল। তেওঁলোকৰ কাৰ্যসূচী আছিল নিৰক্ষৰ লোকৰ মাজত শিক্ষাৰ ধাউতি বঢ়োৱা, অনাথ আশ্ৰম পতা আৰু অনুন্নত জাতিবোৰৰ সামাজিক আৰু অৰ্থনৈতিক উন্নতিৰ বাবে চেষ্টা চলোৱা আদি। এতিয়া আহিল আৰ্য সমাজ চোৱাচোন। ব্ৰহ্ম সমাজৰ লগত বহুলাংশে মিল থকা আন এটা সংগঠন হ'ল 1875 খ্ৰীষ্টাব্দত পাঞ্জাৱত স্থাপিত হোৱা আৰ্য সমাজ।
ইয়াৰ প্ৰতিষ্ঠাপক আছিল স্বামী দয়ানন্দ সৰস্বতী। দয়ানন্দয়ো এক ঈশ্বৰত বিশ্বাসী আছিল আৰু মূৰ্তি পূজাৰ বিৰোধিতা কৰিছিল। এই সংগঠনটোৱে জাতিভেদ প্ৰথা নামানিছিল, বাল্য বিবাহৰ বিৰোধিতা কৰিছিল, বিধৱা বিবাহত জোৰ দিছিল আৰু সাগৰ যাত্ৰা হিন্দু ধৰ্মৰ পৰিপন্থী নহয় বুলি দাবী কৰিছিল। স্বামী দয়ানন্দ সৰস্বতীয়ে ইছলাম ধৰ্মৰ অনুকৰণত হিন্দু ধৰ্মলৈ ধৰ্মান্তৰকৰণৰ ব্যৱস্থা কৰিছিল আৰু ইয়াক শুদ্ধি বুলি কোৱা হৈছিল। ইয়াতে চোৱাচোন গুৰুত্বপূৰ্ণ কথা দি আছে এই ঘৰটোৰ ভিতৰত। স্বামী দয়ানন্দ সৰস্বতীৰ প্ৰকৃত নাম আছিল মূল শংকৰ। তেওঁ সমাজ সংস্কাৰৰ সৈতে সংগতি ৰাখি লিখা গ্ৰন্থখনৰ নাম আছিল সত্যৰথ প্ৰকাশ। ৰামকৃষ্ণ পৰমসংঘৰ নামটো তোমালোকে আগতে শুনিছা নহয়নে? এওঁ আছিল কলিকতাৰ দক্ষিণেশ্বৰত থকা কালী মন্দিৰৰ এজন পূজাৰী। তেওঁ আধুনিক শিক্ষা দীক্ষা পোৱা নাছিল। তেওঁ মূৰ্তি পূজাত বিশ্বাসী আছিল যদিও আন্তৰিক ভক্তিৰ পৰিৱৰ্তে বাহ্যিক আড়ম্বৰপূৰ্ণ পূজা অৰ্চনাৰ বিৰোধিতা কৰিছিল। সকলো ধৰ্মৰ প্ৰতি সহনশীল হোৱাটো তেওঁ বিচাৰিছিল। নৰেন্দ্ৰনাথ দত্ত ওৰফে স্বামী বিবেকানন্দই পৰমহংসৰ মতবাদসমূহৰ গুৰুত্ব উপলব্ধি কৰি তেওঁৰ শিষ্যত্ব গ্ৰহণ কৰিছিল। পৰৱৰ্তী সময়ত 1897 খ্ৰীষ্টাব্দত স্বামী বিবেকানন্দই ৰামকৃষ্ণ মিছন নামে সংগঠন এটা প্ৰতিষ্ঠা কৰি পৰমহংসৰ বাণীসমূহ সমাজত বিলোৱাৰ ব্যৱস্থা কৰিছিল। এতিয়া আহিল আলিগড় আন্দোলন। এই সময়ছোৱাত পাশ্চাত্য শিক্ষাৰ পোহৰে ইছলাম ধৰ্মী লোকসকলকো অনুপ্ৰাণিত কৰিছিল। উত্তৰ ভাৰতৰ ছাৰ ছৈয়দ আহমদ খান, নবাব আব্দুল লতিফ আৰু ছৈয়দ আমিৰ আলীয়ে মুছলমান সম্প্ৰদায়ক ইংৰাজী ভাষা আৰু নতুন ভাৱধাৰাৰ প্ৰতি আগ্ৰহম্বিত কৰি তোলে। 1877 চনত ছাৰ ছৈয়দ আহমদ খানৰ প্ৰচেষ্টাত আলিগড় মুছলমান ছাত্ৰ ছাত্ৰীসকলৰ বাবে এংলো অৰিয়েণ্টেল কলেজ নামে এখন কলেজ স্থাপন কৰিছিল। ইয়াত বিজ্ঞান শিক্ষাৰ ওপৰত গুৰুত্ব দিয়া হৈছিল। এইখনেই পিছলৈ আলিগড় বিশ্ববিদ্যালয় হয় গৈ। লাহে লাহে মুছলমানসকলৰ মাজতো সমাজ আৰু ধৰ্ম সংস্কাৰৰ মনোভাৱ গা কৰি উঠে। ছাৰ ছৈয়দ আহমেদ খানে তেওঁলোকৰ সমাজত প্ৰচলিত পৰ্দা প্ৰথা, বহুবিবাহ, বাল্য বিবাহ আদি প্ৰথাসমূহত বাধা আৰোপ কৰি জাগৰণৰ সৃষ্টি কৰিছিল। ভাৰতীয় মুছলমানসকলৰ মাজত পুনৰ জাগৰণৰ পোহৰ বিলোৱা কাৰ্যসূচীৰ কেন্দ্ৰভূমি আছিল আলিগড় চহৰ। সেয়ে ইয়াক আলিগড় আন্দোলনো বোলা হয়। এইখিনিতে উল্লেখ কৰিব লাগিব যে প্ৰথম অৱস্থাত ইংৰাজৰ পাশ্চাত্য নীতি বা পাশ্চাত্য শিক্ষাৰ প্ৰতি হিন্দুসকলৰ পৰা যিখিনি সঁহাৰি ইংৰাজ চৰকাৰে পাইছিল, মুছলমান সম্প্ৰদায়ৰ পৰা তেনে সঁহাৰি পোৱা নাছিল। 18 শতিকাৰ শেষাৰ্ধত আৰু 19 শতিকাৰ প্ৰথমাৰ্ধত ৱাহাবী আন্দোলনে ভাৰতত গা কৰি উঠিছিল। কিন্তু পিছলৈ ছাৰ ছৈয়দ আহমদ খানৰ নেতৃত্বত মুছলমান সম্প্ৰদায়তো নৱজাগৰণে ভুমুকি মাৰিছিল। উল্লেখযোগ্য যে এই অনুষ্ঠানসমূহৰ উপৰি সেই সময়ত ব্যক্তিগতভাৱে কিছুমান লোকে সমাজ সংস্কাৰত নামিছিল। এওঁলোকৰ ভিতৰত ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰৰ নাম উল্লেখযোগ্য। বংগদেশৰ ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰে স্ত্ৰী শিক্ষাৰ প্ৰসাৰৰ বাবে সমাজখনক জগাই তুলিবলৈ যথেষ্ট চেষ্টা কৰিছিল। ইয়াৰ ফলত 19 শতিকাৰ মাজভাগত বহুতো মহিলাই ঘৰতে শিক্ষা গ্ৰহণ কৰাৰ ব্যৱস্থা কৰি লৈছিল। ইয়াৰ ভিতৰত কলিকতাৰ ৰাজসুন্দৰী দেৱীয়ে শিক্ষা গ্ৰহণত বিশেষ আগ্ৰহ দেখুৱাইছিল। তেওঁ আমাৰ জীৱন নামে এখন বঙলা ভাষাত এখন আত্মজীৱনীমূলক পুথি লিখি উলিয়াইছিল। এইখনেই আছিল প্ৰথম ভাৰতীয় মহিলাৰ আত্মজীৱনীমূলক গ্ৰন্থ। ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰে বিধৱাসকলৰ
পুনৰ বিবাহৰ ওপৰত যথেষ্ট গুৰুত্ব দিছিল আৰু নিজেও তেওঁৰ পুত্ৰৰ লগত এগৰাকী বিধৱা মহিলাক বিবাহ কৰাই সমাজত দৃষ্টান্ত দাঙি ধৰিছিল। এইদৰেই ভাৰতত এক নৱজাগৰণৰ অভ্যুদয় হৈছিল। ভাৰতৰ শাসন ব্যৱস্থা, সমাজ আৰু অৰ্থনীতি সংস্কাৰত ইষ্ট ইণ্ডিয়া কোম্পানীয়েও যথেষ্ট অৰিহণা যোগাইছিল। ফলত ভাৰতবাসীয়েও আধুনিকতাৰ জগতখনলৈ ক্ৰমান্বয়ে ধাৱমান হৈছিল। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।